নমস্কাৰ বন্ধুসকল, মোৰ নাম ঋষিকেশ নাথ। আপোনালোকে চাই আছে ফানি টুইচি ইউটিউব চেনেল। বন্ধুসকল, আজি গুৱাহাটী ইউনিভাৰ্চিটিয়ে আমাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত পঢ়ি থকা ষ্টুডেণ্টসকলৰ বাবে এখন ইম্পৰ্টেণ্ট নটিচ জাৰি কৰি দিছে যে তেওঁলোকৰ যি প্ৰেক্টিকেল এক্সাম হ'ব লগা আছিল, সেই প্ৰেক্টিকেল এক্সাম কেতিয়াৰ পৰা অনুষ্ঠিত কৰিব লাগিব বা কেতিয়া কোন কিমান তাৰিখৰ আগতে সেই প্ৰেক্টিকেল এক্সাম শেষ কৰিব লাগিব। ইয়াত সম্পূৰ্ণ ডেট দিয়া আছে। সেই নটিফিকেশ্যনখন ডাউনলোড কৰিবলৈ নটিফিকেশ্যনৰ তলত যায় নটিফিকেশ্যন ফৰ কলেজ যিটো অপশ্যন আছে সেই কলেজত ক্লিক কৰিব লাগিব। ইয়াত ক্লিক কৰাৰ লগে লগে এনেকুৱা এখন ইণ্টাৰফেচ আহি যাব। ইয়াৰ তলফালে স্ক্ৰল কৰিলে দেখা পাব এক্সামিনেশ্যন নটিফিকেশ্যন। এক্সামিনেশ্যন নটিফিকেশ্যনত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা এখন ইণ্টাৰফেচ আহি যাব। ইয়াত অকণমান তলফালে স্ক্ৰল কৰিলে দেখা পাবা কণ্ডাক্ট অফ TDC second semester and fourth semester practical examination 2022। ইয়াত ক্লিক কৰাৰ লগে লগে তোমালোকৰ যি এনেদৰে তোমালোকৰ যি লগে লগে নটিচখন, সেই নটিচখন ডাউনলোড হৈ যাব। ডাউনলোড কৰি নটিচখন ইয়াত তলফালে ইনষ্টল কৰিলে দেখা পাবা টু দ্য প্ৰিন্সিপাল অফ অল জেনেৰেল ডিগ্ৰী কলেজেছ এফিলিয়েটেড টু গুৱাহাটী ইউনিভাৰ্চিটি। গুৱাহাটী আণ্ডাৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত থকা সকলোবোৰ কলেজলৈ এই নটিচখন দিয়া হৈছে। ইয়াত ছাবজেক্টত দিয়া আছে কণ্ডাক্ট অফ TDC second and fourth semester practical examination পতাৰ কথাও ইয়াত দি দিছে। ইয়াত তাৰপিছত ইয়াত অকণমান তলফালে ইনষ্টল কৰিলে দেখা পাব ইয়াত যিটো এক নম্বৰ অপশ্যনটো দিয়া আছে 20 তাৰিখৰ আগত ইয়াত দিয়া আছে দ্য প্ৰেক্টিকেল এক্সামিনেশ্যন মাষ্ট বি কমপ্লিটেড অন অ'ৰ বিফ'ৰ 20 ছেপ্টেম্বৰ 2022। প্ৰেক্টিকেল এক্সামিনেশ্যন শ্বুড বি কণ্ডাক্ট উইথ আউট হাৰ্পিং দ্য নৰ্মেল ক্লাছেছ এজ ফাৰ এজ প্ৰেক্টিকেল। মানে ইয়াত দিয়া আছে যে 20 তাৰিখৰ আগতে সেই প্ৰেক্টিকেল এক্সামবিলাক শেষ কৰিব দিছে, নৰ্মেল ক্লাছৰ ক্ষতি নকৰাকৈ ইয়াৰ যিটো প্ৰেক্টিকেল এক্সাম আছে সেই প্ৰেক্টিকেল এক্সামটো সোনকালে পাতিব দিছে। ইয়াত গম পালে 20 তাৰিখৰ আগতে তোমালোকৰ যি প্ৰেক্টিকেল এক্সাম দিয়া আছে সেই এক্সামবিলাক পাতিব লাগিব। ইয়াত কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া আছে, ইনষ্ট্ৰাকশ্যনবিলাক তোমালোকে নিজে পঢ়ি চাবা। এই নটিচখনৰ লিংক মই এই ভিডিঅ' ডিচক্ৰিপশ্যনত দি দিম, তাৰ পৰা এই নটিচখন ডাইৰেক্ট ডাউনলোড কৰি ল'ব পাৰিবা। ইয়াত দেখা পালে যে 20 তাৰিখৰ আগতে তোমালোকৰ যি প্ৰেক্টিকেল এক্সাম সেই প্ৰেক্টিকেল এক্সামটো পতা হ'ব। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে। যদি এতিয়ালৈকে মোৰ এই ফানি টুইচি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানেই, ধন্যবাদ।